আৰু নিৰ্বাচনৰ পূৰ্বে এক প্ৰকাৰ ভাৰতীয় জনতা পাৰ্টিৰ জোকাৰণিৰ সৃষ্টি হৈছে তিনিবাৰ কৈ বিধানসভালৈ নিৰ্বাচিত হোৱা ভাৰতীয় জনতা পাৰ্টিৰ বিধায়কে এবাৰ যোগ দিছে অন্য দলত হল টেকত পৰিছে ভাৰতীয় জনতা পাৰ্টি নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে সক্ৰিয় নেতাই এবাৰ ভাৰতীয় জনতা পাৰ্টি ত্যাগ কৰিছে তিনিবাৰ কৈ বিজেপি বিধায়ক হিচাপে নিৰ্বাচিত হোৱা জ্যেষ্ঠ নেতাই দল ত্যাগ কৰিছে নিৰ্বাচনৰ পূৰ্বে ঝাৰখণ্ড বিজেপিৰ এক প্ৰকাৰ মুখ্য আঘাত দেখিবলৈ পোৱা গৈছে ঝাৰখণ্ডক লৈ ভাৰতীয় জনতা পাৰ্টি বৰ্তমান অৱস্থাত ব্যস্ত হৈ পৰিছে আৰু সেই মুহূৰ্ততে ভাৰতীয় জনতা পাৰ্টিৰ ঝাৰখণ্ডত জোকাৰণি একেদিনাই দুই সক্ৰিয় নেতাই ত্যাগ কৰিছে এন ডি এ বিজেপিত আঘাত আনি জে জে এমত যোগ দিছে জ্যেষ্ঠ নেতা কেদাৰ হাজৰাই এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আপোনালোকক জনাব বিচাৰিছোঁ বিজেপিৰ সহযোগী এ জে এছ ইউৰ নেতায়ো যোগ দিছে জে জে এমত টিকটকেন্দ্ৰিক সংঘাতৰ বাবে দুই নেতাই এৰিছে দল এগৰাকী হৈছে জ্যেষ্ঠ বিজেপি নেতা তিনিবাৰকৈ ঝাৰখণ্ড বিধানসভালৈ নিৰ্বাচিত হোৱা কেদাৰ হাজৰাই এতিয়া ভাৰতীয় জনতা পাৰ্টি ত্যাগ কৰিছে তাৰ লগতে বৰ্তমান অৱস্থাত বিজেপিৰ সহযোগী হিচাপে থকা এক ছাত্ৰ সন্থা ঝাৰখণ্ডৰ অল ঝাৰখণ্ড ষ্টুডেণ্ট ইউনিয়নৰ এগৰাকী কেন্দ্ৰীয় উপসভাপতি বৰ্তমান অৱস্থাত বিজেপিৰ সহযোগী হিচাপে থকা সেইগৰাকী ছাত্ৰ নেতাইও এতিয়া যোগ দিছে বিজেপিৰ বিৰুদ্ধে একেদিনাই দুই সক্ৰিয় নেতাই যোগ দিছে অন্য দলত আৰু তেখেতসকলে জে জে এমত যোগ দিয়া পৰিলক্ষিত হৈছে ঝাৰখণ্ড মুক্তি মৰ্চাত যোগ দিছে আৰু আগন্তুক সময়ছোৱাত ঝাৰখণ্ড মুক্তি মৰ্চাৰ হৈ নিৰ্বাচনত তেওঁলোকে অংশগ্ৰহণৰ বাবে সংকল্প লৈছে আৰু এনেদৰেই নিৰ্বাচনৰ পূৰ্বে এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে ঝাৰখণ্ডত যি সময়ত দেখিবলৈ পোৱা গৈছে যে ঝাৰখণ্ডত এক প্ৰকাৰ নিৰ্বাচনক লৈ গৰম বতাহ নিৰ্বাচনক লৈ সমগ্ৰ দেশৰ যিসকল বিজেপিৰ জ্যেষ্ঠ নেতা সেইসকলক বৰ্তমান ঝাৰখণ্ডৰ দায়িত্ব দিয়া হৈছে অসমৰ মুখ্যমন্ত্ৰী ব্যস্ত হৈ পৰিছে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰ সভাত আৰু সেই মুহূৰ্ততেই ভাৰতীয় জনতা পাৰ্টিৰ তিনিবাৰকৈ বিধায়ক কেদাৰ হাজৰাই এইবাৰ বিজেপিৰ যোগ দিছে ঝাৰখণ্ড মুক্তি মৰ্চাত আৰু আগন্তুক সময় নিৰ্বাচনৰ সময়ত ঝাৰখণ্ড মুক্তি মৰ্চাৰ হৈ তেখেতে নিৰ্বাচনী প্ৰচাৰ চলাব আৰু নিৰ্বাচনৰ এক প্ৰাক মুহূৰ্তত এনেদৰে এক প্ৰকাৰ মুখ্য আঘাত হানিছে কেদাৰ হাজৰা নামৰ সেইগৰাকী তিনিবাৰৰ বিজেপি বিধায়কৰ দল ত্যাগে আৰু তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে অল ঝাৰখণ্ড যি ষ্টুডেণ্ট ইউনিয়ন উপসভাপতিয়েও বৰ্তমান অৱস্থাত তেখেতে বিজেপিৰ যি সহযোগী হিচাপে আছিল সেই দলটোৰ কেন্দ্ৰীয় পৰ্যায়ৰ এগৰাকী নেতাই বৰ্তমান অৱস্থাত ঝাৰখণ্ড মুক্তি মৰ্চাত যোগ দিছে আৰু যাৰ ফলত বৰ্তমান অৱস্থাত ঝাৰখণ্ড বিজেপিৰ এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে জ্যেষ্ঠ বিজেপি নেতাৰ যেন স্থান নোহোৱা হৈছে বিভিন্ন প্ৰদেশৰ বিজেপিৰ যি মঞ্চ সেই বিজেপিৰ বৰ্তমান অৱস্থাত যেন সন্মান নোহোৱা হৈছে আৰু তাৰ বাবে বৰ্তমান অৱস্থাত এনেদৰে এজনৰ পিছত আন এগৰাকী জ্যেষ্ঠ নেতাই বিজেপি ত্যাগ কৰিছে আৰু বিজেপি ত্যাগ কৰি বিজেপিৰ বিৰুদ্ধে নিৰ্বাচনত তেওঁ যুঁজ দিয়াৰ এক প্ৰকাৰ সংকল্প লৈছে বিজেপিৰ বিৰুদ্ধে তেখেতে প্ৰচাৰত অংশগ্ৰহণ কৰিব যিগৰাকী ব্যক্তিয়ে তিনিবাৰকৈ প্ৰায় 15টাকৈ বছৰ তিনিবাৰকৈ তেখেতে ঝাৰখণ্ড বিধানসভালৈ নিৰ্বাচিত হৈছিল আৰু সেইগৰাকীয়ে বৰ্তমান অৱস্থাত জে জে এমত যোগ দিছে আৰু সমগ্ৰ ঝাৰখণ্ড বিজেপিত এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে ঝাৰখণ্ড বৰ্তমান অৱস্থাত যি বিধানসভা নিৰ্বাচনৰ যি প্ৰেক্ষাপট সেই প্ৰেক্ষাপটে সমগ্ৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপট ৰাষ্ট্ৰীয় ৰাজনীতিৰ প্ৰেক্ষাপটত এক দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো বিশেষ দায়িত্ব দিয়া হৈছে ঝাৰখণ্ডৰ বিজেপিৰ শেহতীয়া নিৰ্বাচনী বতৰক লৈ সেই মুহূৰ্ততেই ঝাৰখণ্ড বিজেপিত এক প্ৰকাৰ জোকাৰণি তিনিবাৰৰ জ্যেষ্ঠ বিজেপি নেতা তিনিবাৰকৈ নিৰ্বাচিত হোৱা এগৰাকী বিধায়ক সেইগৰাকীয়ে বৰ্তমান অৱস্থাত ভাৰতীয় জনতা পাৰ্টিৰ সংগ ত্যাগ কৰিছে আৰু তাৰ বিপৰীতে জে জে এম যি ঝাৰখণ্ড মুক্তি মৰ্চা বৰ্তমান অৱস্থাত শাসকীয় দলত থকা ঝাৰখণ্ড মুক্তি মৰ্চাত যোগ দিয়া পৰিলক্ষিত হৈছে আৰু এই ঘটনাই তেখেতৰ যিসকল সমৰ্থক আছিলে সেই সমৰ্থকসকলকে এতিয়া ভাৰতীয় জনতা পাৰ্টি ত্যাগৰ দিশে আগবাঢ়িছে।